কি নাই? ওকে ঠিক আছে, সি গুৱাহাটীৰ পৰা পলাই গ'লেও সি গাঁৱৰ ঘৰলৈ আমাকক চাবলৈ এবাৰ হ'লেও যাব। গতিকে গাঁৱৰ ঘৰখন আৰু ওচৰে পাজৰে কাৰা দৃষ্টি ৰাখিব লাগিব, প্ৰয়োজন হ'লে লোকেল থানাৰ সহায় ল'ব লাগিব। সি এতিয়াও গুৱাহাটী এৰি পলাই যোৱা নাই, কিবা ইনফৰ্মেশ্যন থাকিলে তই মোক ফোন কৰিবি। পুলিচৰ চকুত ধূলি দি সি কিমান দিন পলাই থাকিব আৰু দুদিনৰ ভিতৰত সি নিজে আহি আত্মসমৰ্পণ কৰিব। ঠিক আছে, ৰাখিছোঁ দে। ই গ'ল কৰি তাৰ আমাৰ ওচৰত যদি যোৱা নাই ক'ত যাব? হেল্ল' কি তুমি কথাটো কিমান গুৰুত্ব দিছা মই হলে ক'ব নোৱাৰো। কোনটো কথা? আকৌ কোনটো কথা বুলি সুধিছা যে? সমীৰণৰ কথাটো? কথাটোত গুৰুত্ব নিদিয়া নহয়, কিন্তু মই কি কৰিম কোৱা, যিমানে যি নহওক ককাই ভাইৰ কথাটো। আমি কেইদিনমান নাথাকোতে ঘৰখনত সকলোৱে আহি সুবিধা লৈছে। মায়ে নিজ মুখেৰে কৈছে সমীৰণে বোলে এক টকা ঘৰখনত খৰচ নকৰে, কিয়নো পেহীয়েকৰ ওপৰত নিৰ্ভৰ কৰে। আৰু মাক মই এই দুদিন অবজাৰ্ভ কৰি আছো নহয়, তুমি মাৰ নিজৰ সন্তান হলে কি হ'ব, মায়ে তোমাতকৈ বেছি সমীৰণক গুৰুত্ব দিয়ে। দিয়ক দিয়া, আমিওতো নিজৰ পুতেক বোৱাৰী হৈ পেলাই মাৰ খবৰ এটা লোৱা নাই, আনকি ফোন এটাও কৰা নাই, গতিকে আমি কৰিবলগীয়াখিনি সমীৰণে কৰিছে, ভালেই হৈছে। এতিয়া সময় থাকোঁতে তুমি কথা ক'লে বুজি নোপোৱা। যোৱা প্ৰহৰ আমাৰ অনুপস্থিতিত সমীৰণে বহুত সুবিধা লৈছে। আমি সময়ৰ অভাৱত যিবোৰ কাম কৰিব পৰা নাই সেইবোৰ সি কৰিছে আৰু তেনেকৈ মাৰ মন জয় কৰিছে। তুমি ইমান সাধাৰণ কথাটো ইমান দকৈ কিয় ভাবি আছা মই সেইটোৱে বুজি পোৱা নাই। এতিয়া তুমি বুজি নাপাবা, কিন্তু এদিন সময় আহিব তেতিয়া তুমি বুজি পাইও একো লাভ নহ'ব। মই এইবোৰ লাভ লোকচানৰ কথা একো চিন্তা কৰা নাই। মায়ে হেনো সমীৰণক অতি সোনকালে বিয়া পাতি দিব। কি? অঁ, আৰু মায়ে কোৱা ধৰণেই যদি কথাবোৰ হয় নহয়, আমি এমাহৰ আগতে মা নহ'লে বা সমীৰণক ফোন কৰি পাৰ্মিশ্যন ল'ব লাগিব। আমি এখন ঘৰ থাকিব পাৰিম নে নোৱাৰিম? তহঁত আহিলি, ইমান দেৰি কৰিলি যে। নাই, ইয়াৰলৈ ওলাওঁতে দেৰি হ'ল। আহা প্ৰহৰ, বোৱাৰী বাহিৰলৈ আছোন, কোন আহিছে চাহি? কালিৰে পৰা প্ৰহৰে তহঁতৰ কথাকে কৈয়ে আছে, সেইকাৰণে বোলো ফোনটো কৰি সোনকালে মাতিয়ে দিওঁ। ভালেই কৰিলে, ইমান দিনৰ মূৰত দাদা আৰু বৌ ঘৰলৈ আহিছে, সঁচাই বৰ ভাল লাগিছে। মই আকৌ চিনাকিয়ে হোৱা নাই নহয়। আৰে মলৈ প্ৰহৰদা, তই দেখোন একদম ওখ পাখ হৈ গ'লি, আপুনি বহুত সলনি হৈ গ'ল। প্ৰজ্ঞা, মই যে তোমাক কৈ থাকোঁ মলয়ৰ কথা, এয়াই হে মলয়, আৰু মলয় এয়া তোৰ বৌ। নমস্কাৰ বৌ। নমস্কাৰ। বোৱাৰী, অ মা, এয়া সুকন্যা, মলয়ৰ পত্নী। নমস্কাৰ। নমস্কাৰ। মলয় আৰু সুকন্যাৰ বিয়াখন মই এইখন ঘৰৰ পৰাহে পাতি দিছোঁ। হয় নেকি? দাদা নাই নেকি, তাক যে দেখা নাই, সি কামলৈ ওলাই গৈছে। বাৰু তোমালোকে কথা পাতা, মই চাহ বনাই আনো। নালাগে পেহী, মই অফিচৰ পৰা আহোঁ। আৰে সেইটো কেনেকুৱা কথা, তই আহিছই মাত্ৰ। সুকন্যাই ইয়াতে থাকিব, মই অফিচৰ পৰা আহি ভালকৈ কথা পাতিম। বৌ তেনে মই আহোঁ। ঠিক আছে বাৰু, তোমাৰ যদি অফিচ আছে মই জোৰ নকৰোঁ। তই আকৌ দেৰি নকৰিবিগৈ, সোনকালে আহিবি। নকৰোঁ। সুকন্যা তুমি ৰ। ব'লা সুকন্যা, ভিতৰলৈকে ব'লা। আহা সুকন্যা। তইতো চাগে ৰাতিপুৱাৰ পৰা একো খোৱাই নাই, কিবা এটা খাই ল'বি, আহ ব'লা। তাৰমানে কথাটো তুমিও লক্ষ্য কৰিছা? মইতো মলৈ কৈ থাকোঁ, আন নহ'লেও সমীৰণৰ সংস্থাপন এটা কৰি দিব লাগে, সদায়নো আৰু এনেকৈ থাকিবনে? ঘৰ সংসাৰ কৰিলে কেনেকৈ চলিব? কিন্তু মাক এতিয়া কথাবোৰ কোৱা কেনেকৈ? মায়ে চাগে কথাটো ক'লে বেয়াই পাব। অঁ, পেহীক নক'বা, পেহীয়ে আকৌ সমীৰণক দুখ কৰিবলৈকে নিদিয়ে নহয়। তাকে মই অহাৰ পৰা দেখিয়ে আছো নহয়। সঁচা কথা ক'বলৈ গ'লে পেহীয়ে একো কৰিবলৈ নিদিয়ে সমীৰণক বেয়া কৰিলে, চব যদি মুখৰ আগত পায়ে থাকে, কষ্ট কৰা কি দৰকাৰ? মই মাক কথাটো বুজাব লাগিব।